Hello everyone, welcome back to the channel. আজি মই আপোনালোকৰ মাজলৈ ইংলিছৰ অন্য এটা ইম্পৰ্টেণ্ট টপিক লৈ আনিছোঁ সেইটোৱে হৈছে ফিগাৰ অফ স্পীচ সো ফিগাৰ অফ স্পীচ এইটো এটা ইম্পৰ্টেণ্ট টপিক হয় ৰিসেন্ট ইয়াৰ্ছত এই টপিকৰ পৰা বহুতো কোৱেশ্চন আহা আমি দেখা পাইছোঁ মানে এভৰি ইয়াৰ আহা দেখিছোঁ তো সেইভাবে আপোনালোকে এটলিষ্ট কিছুমান ইম্পৰ্টেণ্ট ফিগাৰ অফ স্পীচৰ কথা জানাটো নেসেসাৰী হয় তো সেইভাবে আজি মই অকল MCQ নহয় আমি MCQ কৰিম নো ডাউট বাট তাৰে আগত আমি কিছুমান ফিগাৰ ইম্পৰ্টেণ্ট ফিগাৰ অফ স্পীচৰ কথা প্ৰথমতে বুজি লওঁ তাৰ পিছত আমি যেতিয়া ইয়াৰ পিছতে আমি কোৱেশ্চনছবোৰ কৰিম কোৱেশ্চনছবোৰ কৰোঁতে আপোনালোকে নিজে এনসাৰ্সবোৰ কৰিব পাৰা হ'ব আৰু আপোনালোকে যেতিয়া কোৱেশ্চনবোৰ দেখে নিজেও এনসাৰবোৰ কৰি কিনি মই এনসাৰটো কৰাৰ আগত নিজে কৰি চাব দেন ভিডিঅ'ৰ শেষত আপোনালোকে কমেন্ট এটা কৰি যাব কিমান স্কোৰ কৰিব পাৰিছে তো এতিয়া বলক আজিৰ ভিডিঅ'টি আমি ষ্টাৰ্ট কৰোঁ আৰু আমি different types of figures of speech পঢ়াৰ আগতে figures of speech মানেনো কি হয় সেইটো প্ৰথমতে জানিব লাগিব সো আমি জানো যে এইটো কি হয় ক'ব গ'লে এইবোৰ words হয় বা phrases হয় যিটো নেকি নন লিটাৰেল ৱেত ইউজ কৰা যায় যাতে ল্যাঙ্গুৱেজটো বহুত বেছি ইমেজিনেটিভ কৰি তুলিব পাৰে বা এক্সপ্ৰেছিভ কৰি তুলিব পাৰে বেসিক্যালি আমি ক'ব পাৰো যে এইটো লিটাৰেৰী ডিভাইস বুলিও কোৱা যায় যিটোৱে নেকি স্পেশাল ইফেক্ট ক্ৰিয়েট কৰে হেতু কেনেকৈ কৰে হেতু কম্পেয়াৰ কৰি কিনি এক্সেজাৰেট কৰি বা কিবা এটা বস্তু ক্ৰিয়েটিভ ৱেত ডেসক্ৰাইব কৰি ৰেদাৰ দেন ষ্টেটিং ইট ডাইৰেক্টলি সো আমি বহুতো এনেকৈ পয়েমবোৰতো দেখিছোঁ যেনেকৈ ব্ৰেভ এজ এ লায়ন এনেকুৱা ধৰণৰ মানে ধুনীয়া ধুনীয়া ল্যাঙ্গুৱেজ ইউজ কৰি অলপ বেলেগ বস্তুৰ লগত কম্পেয়াৰ কৰি হয়নে হেনেকুৱা ধৰণৰ বস্তুৱেদি মানে ডাইৰেক্টলি ষ্টেট নকৰাকে মানে ক্ৰিয়েটিভ ৱেত এক্সপ্ৰেছ যে কৰে পয়েমছবোৰ যে আমি দেখোঁ তো হেইটোকে আমি কওঁ ফিগাৰ অফ স্পীচ বুলি ঠিক আছে বা লিটাৰেৰী ডিভাইসেছ বুলি সো কেনেকুৱা ধৰণৰ টাইপছৰ লিটাৰেৰী ডিভাইসেছনো আছে আজি আমি তাকে ডিসকাস কৰোঁ বলক সো প্ৰথমতে আমি ডিসকাস কৰিব গৈছোঁ সিমিলি সো সিমিলিটো এটা ফিগাৰ অফ স্পীচ হয় যিটোৱে নেকি বেলেগ বেলেগ পাৰ্সনছ বা অবজেক্টছ সেইবোৰ কম্পেয়াৰ কৰে কি কম্পেয়াৰ কৰোঁতে চাব তাত ৱৰ্ডছ দেখা পাব লাইক বা এছ নিচিনা ৱৰ্ডছ ঠিক আছে যেনেকৈ ইয়াত এক্সাম্পলৰ মই দিছোঁ brave she is as brave as a lion so দুটা unlike বস্তু কম্পেয়াৰ কৰাটোৰ সিমিলিয়ে কৰে বাট মনত থব মেটাফৰেও কম্পেয়াৰ কৰে ঠিক আছে কিন্তু সিমিলিয়ে যেতিয়া কম্পেয়াৰ কৰে দুটা unlike বস্তু বা দুটা unlike objects তেতিয়া সদায় as to as বা like সেই দুটা words ইউজ কৰি কিনিহে কম্পেয়াৰ কৰে তো এইটো মনত থব সো যেতিয়া নেকি আপোনালোকে এনেকুৱা ধৰণৰ সেন্টেন্স দেখে এক্সামত আৰু তাত যদি সোধা যায় কোনটো ফিগাৰ অফ স্পীচ ইউজ কৰা গৈছে তেনেহলে আপোনালোকে সিমিলি টিক কৰি আহিব ঠিক আছে লাইক আৰু এছ দেখিলে মানে গম পাবই যে কিবা এটা কম্পেয়াৰ কৰি দুটা আনলাইক বস্তু কম্পেয়াৰ কৰি থোৱা আছে আৰু তাত লাইক আৰু এছ ৱৰ্ডছ দি যদি কম্পেয়াৰ কৰিছে দ্যাট মিন্স হেতু সিমিলিৰ আন্ডাৰত পৰে নেক্সট মেটাফৰ এতিয়া জাস্ট মই যে কৈছিলোঁ সো মেটাফৰটো কি হয় ইয়াতে ডাইৰেক্ট কম্পেৰিজন হয় ইয়াত কোনো ধৰণৰ লাইক বা এছ এনেকুৱা ধৰণৰ ইউজ কৰি কিনি কম্পেয়াৰ নকৰে ইয়াতে ডাইৰেক্ট কৰে যেনেকৈ চাব টাইম ইজ মানি দ্য ৱৰ্ল্ড ইজ এ ষ্টেজ লাইফ ইজ এ জাৰ্নি দুটা আনলাইক বস্তু কম্পেয়াৰ কৰিছে কিন্তু ডাইৰেক্টলি কৰিছে ইয়াত কোনো ধৰণৰ ৱৰ্ডছৰ সাহাৰা লোৱা নাই সো এনেকুৱা ধৰণৰ যদি আপোনালোকে সেন্টেন্স দেখে য'ত নেকি লাইক এছ নথকাকৈ কম্পেৰিজন হৈছে তেনেহ'লে হেইটো কিহৰ আন্ডাৰত আহি পৰিব হেইটো আহিব মেটাফৰৰ আন্ডাৰত সো এই দুটা ডিফাৰেন্স মনত হ'ব সিমিলি আৰু মেটাফৰ দুয়োটাই বেলেগ বেলেগ আনলাইক বস্তু কম্পেয়াৰ কৰে বাট ডিফাৰেন্স ইজ দ্যাট মেটাফৰে ডাইৰেক্টলি কৰে উইদাউট ইউজিং এনি ৱৰ্ডছ সিমিলিয়ে সেই ক্ষেত্ৰত কিন্তু ইউজ কৰে সো এই মেজৰ ডিফাৰেন্সটো বিটুইন সিমিলি এণ্ড মেটাফৰ মনত থৈ দিব এক্সামত বহুত ইজিলি আপোনালোকৰ সলভ হৈ যাব তেতিয়া নেক্সট হৈছে পাৰ্সনিফিকেশ্যন সো পাৰ্সনিফিকেশ্যনত কি হয় ইয়াত মানে কোনোবা ধৰণৰ অবজেক্টছক ইয়াত মই লিখিয়ে থৈছোঁ এনিমেলছ বা এবষ্ট্ৰেক্ট আইডিয়াছ সেইবোৰক হিউমেনলি কোৱালিটিজ ইমোশ্যনছ সেইবোৰ দি দিয়া যায় যেনেকৈ চাব এক্সাম্পলত চালে মানে আপোনালোকে বুজি পাব দ্য উইণ্ড হুইস্পাৰ্ড থ্ৰু দ্য ট্ৰিজ আমি যদি লজিকেলি চাব যাওঁ বতাহে কি হুইস্পাৰ কৰিব পাৰে নেকি মানুহৰ কোৱালিটি হয় ন সেইবোৰ সো মানুহৰ হিউমেনলি কোৱালিটিজবোৰ যদি আমি কিবা নন লিভিং অবজেক্ট তেওঁলোকক যদি আমি তেওঁলোকৰ লগত যদি এছ'চিয়েট কৰি দিওঁ হিউমেনলি কোৱালিটিজ তেতিয়াহ'লে মানে সেইটো পাৰ্সনিফিকেশ্যনৰ আন্ডাৰত আহিব ঠিক আছে সো
ইয়াত বাকিবোৰ চাব দ্য ফ্লাৱাৰ ডেন্স ইন দ্য ব্ৰিজ অপৰচুনিটি নকড এট দ্য ড'ৰ অপৰচুনিটি মানুহে নক কৰে মানুহে ডেন্স কৰে হয়নে চ' এই বস্তুটো মনত থ'ব যেতিয়া কিবা নন লিভিং কিবা এটা বস্তুৱে সেই অবজেক্টটোক যদি আমি বুজাবলৈ তাৰ একশ্যনছবোৰ বুজাবলৈ যেতিয়া আমি হিউমেনলি কোৱালিটিজ দিওঁ বেচিকেলি হিউমেনলি কোৱালিটিজ আমি নন হিউমেন বস্তু এটাত জাষ্ট এটেচ কৰি দিছোঁ ডেট ইজ পাৰ্চনিফিকেশ্যন ঠিক আছে চ' সেই বস্তুটো মনত থ'ব পাৰ্চনিফিকেশ্যন মানেনো কি পাৰ্চনিফিকেশ্যনৰ ফাৰ্ষ্ট যিটো আপোনালোকে ৱৰ্ডটো চাব পাৰ্চন সেইটোৰ পৰা মনত থ'ব পাৰ্চন মানে মানুহৰ নিচিনা কোৱালিটিজ এটেচ কৰি দিয়াটো কৈছে হাইপাৰবল এতিয়া ইয়াৰ মিনিংটোৱে হৈছে এইটো এটা ডেলিবাৰেট এক্সেজাৰেশ্যন হয় ঠিক আছে ইয়াতে মই লিখিয়ে থৈ দিছোঁ আপোনালোকক ইজিলি ইয়াত মই ডেফিনেশ্যনছবোৰ দিছোঁ চ' ডেট আপোনালোকে পঢ়িও বহুত ইজিলি মানে বুজি পাবই মানে এক্সেজাৰেশ্যন কৰে চাওক ইয়াতে কি লিখিছে আই হেভ টল্ড ইউ মিলিয়ন টাইমছ দিছ বেগ ৱেইজ আ টন আই এম চ' হাংগ্ৰি ডেট আই কুড ইট আ হৰ্চ মানে এনেকুৱা ধৰণৰ যে এক্সেজাৰেশ্যন কিবা আইডিয়া বা ফিলিং এমফাচাইজ কৰিবলৈ যেতিয়া নেকি আমি ডেলিবাৰেট এক্সেজাৰেশ্যন কৰোঁ তো সেইটোকে হাইপাৰবল বুলি কোৱা যায় ঠিক আছে চ' এইবোৰ মই ইয়াত লিখিয়ে থৈ দিছোঁ চাব লিটাৰেলিতো আমি ইয়াৰ মিনিংটো ল'ব নোৱাৰোঁ ন আমি যদিও কওঁ যে আমি 100 মিলিয়ন টাইমছ কৈছোঁ আমি লিটাৰেলি 2-3 টাইমছ কৈছোঁ চাগে বা মেক্সিমাম 10 টাইমছ ক'ব পাৰোঁ বাট মিলিয়ন টাইমছ কোৱাটো ইটছ নট পচিবল আৰু যদি কোনোবাই কৈছে হি অৰ শ্বি ইজ নট নৰ্মেল হয়নে চ' এইবোৰ বস্তু কি হয় যদি কিবা এটা বস্তু ডেলিবাৰেটলি এক্সেজাৰেট কৰে তেতিয়াহ'লে মানে তাৰ ডেফটো বুজাবলৈ যদি সেই এক্সেজাৰেশ্যনটো তাত থাকে তেনেহ'লে তাত কোনটো ফিগাৰ অফ স্পীচ ইউজ কৰা গৈছে সেইটোৱেই হৈছে হাইপাৰবল নেক্সট হৈ গ'ল এলিটাৰেশ্যন এতিয়া এলিটাৰেশ্যন এইটো চাব same consonant sound at the beginning of nearby consecutive words এইটো কি হয় ৰিপিট হয় আৰু এই বস্তুটোৱে ৰিদম ক্ৰিয়েট কৰে আৰু এক্সপ্ৰেছনছবোৰ বেছি মেমৰেবল কৰি তোলে এইবোৰ আমি দেখিছোৱেই আমি পয়েমবোৰত আপোনালোকে যদি মন কৰিছে যদি পয়েমছ কোনোবাই পঢ়ি ভাল পায় তেনেহ'লেতো এইবোৰ মন কৰিছে চাগে আমি এনেকুৱা পয়েম দেখোঁ ন ইয়াত চাব ইনিচিয়েল ইয়াতে লেটাৰ্ছবোৰ চাব she shells by the seashore তো এনেকুৱা ধৰণৰ তাৰপিছত পিটাৰ পাইপাৰ পিক দ্য পেক অফ পিকল পেপাৰ্ছ ৱাইল্ড উইণ্ডছ ৱেচেল চ' এইবোৰ কেনেকুৱা এটা ৰিদমিক চাউণ্ড এটা আনিছে হয়নে আৰু এক্সপ্ৰেছনবোৰ বেছি মেমৰেবল কৰি তুলিছে বাই বাই ৰিপিটিং দ্য ছেইম কনচনেণ্ট চাউণ্ড এট দ্য বিগিনিং অফ নিয়াৰ বাই কনচিকিউটিভ ৱৰ্ডছ তো এনেকুৱা ধৰণৰ যদি চেণ্টেন্স দেখে তেনেহ'লে সেইটো কি হয় এলিটাৰেশ্যন হয় চ' এইটো ফিগাৰ অফ স্পীচ এলিটাৰেশ্যনৰ আণ্ডাৰত আহিব ছেইম কনচনেণ্ট চাউণ্ড যেতিয়া ৰিপিট হ'ব মনত থৈ দিব এইটো প্ৰথম যিবোৰ লেটাৰ্ছ হ'ব ঠিক আছে নেক্সট হৈ গ'ল অনমেটপিয়া চ' এইটোৱেই হৈছে কি ইয়াতে এক্সাম্পলছবোৰ চাব এই এনেকুৱা ধৰণৰ ৱৰ্ডছ যিটোৱে নেকি ইমিডিয়েট কৰে বা ছাজেষ্ট কৰে দ্য নেচাৰেল চাউণ্ডছ এছ'চিয়েটেড উইথ দ্য অবজেক্টছ অৰ একশ্যনছ দে ডিছক্ৰাইব চ' মই আপোনালোকক কৈছোঁৱে যদি যি এনেকুৱা ধৰণৰ ৱৰ্ডছ যেনেকৈ বিবোৰে কি কৰে বাজ এনেকুৱা ধৰণৰ চাউণ্ড এটা উলিয়াই হয়নে চ' সেনেকুৱা ধৰণৰ ইটছেল্ফ চাউণ্ডটো যদি ৰিপ্ৰেজেণ্ট কৰা ৱৰ্ড থাকে তেনেহ'লে সেইটো এই ফিগাৰ অফ স্পীচৰ আণ্ডাৰত আহিব ঠিক আছে বাজ কোনে কৰে বিয়ে কৰে সেনেকুৱা ধৰণৰ মানে বাকী যোনবোৰ এক্সাম্পল যদি যেনেকুৱা নইজ হয় সেই চাউণ্ডটো যেনেকুৱা হয় ৱৰ্ডটোৱে যদি সেইটোকে ডিৰেক্টলি যদি ৰিপ্ৰেজেণ্ট কৰে ডেট মিনছ ইট ইজ এনমেট'পইয়া ঠিক আছে চ' সেই বস্তুটো মনত থৈ দিব নেক্সট অক্সিমৰন এতিয়া এইটো কি হয় চ' অক্সিমৰণটোৱে মানে দুটা অপজিট মিনিং থকা ৱৰ্ড একেলগে বহাই দিয়ে যাতে ষ্ট্ৰাইকিং এক্সপ্ৰেছন এটা আহে অপজিট মিনিঙৰ ৱৰ্ড চাব ডিফিনিং চাইলেঞ্চ বিটাৰ চুইট লিভিং ডেড অ'পেন চিক্ৰেট চ' এই দুটা ৱৰ্ড চাব অপজিটছ হয় মিনিঙত হয়নে এই এনেকুৱা ধৰণৰ অপজিট মিনিঙৰ ৱৰ্ড যেতিয়া একেলগে ইউজ কৰে যাতে ষ্ট্ৰাইকিং এক্সপ্ৰেছন এটা ক্ৰিয়েট কৰিব পাৰে তেতিয়া হ'ব সেইটো অক্সিমৰন নেক্সট হৈছে আইৰনি চ' আইৰনিটো সেইটো লিটাৰেৰী ডিভাইচ হয় য'ত নেকি এটা কণ্ট্ৰাষ্ট থাকে এপিয়াৰেঞ্চ আৰু ৰিয়েলিটিৰ মাজত অথবা আমি ক'ব পাৰোঁ যে তাতে এটা ডিফাৰেঞ্চ থাকে এক্সপেক্টেশ্যন আৰু
ৰিয়েলিটিৰ মাজত আৰু আউটকামটো অফেন সাৰপ্ৰাইজিং হয় সো হেইটো আমি আইৰনি ফিগাৰ অফ স্পীচৰ আন্ডাৰত পৰে সো ইয়াতে এক্সাম্পল যেনেকৈ চাব আ ট্ৰাফিক পুলিচ অফিচাৰ গেটছ ফাইন ফৰ স্পীডিং আ ফায়াৰ ষ্টেচন কেচেছ ফায়াৰ আ পাইলট ইজ আফ্ৰেইড অফ হাইটছ সো এনেকুৱা ধৰণৰ চেণ্টেন্সবোৰ আমি ইউজ কৰোঁ চ' ডেট ইট মে ক্ৰিয়েট হিউমাৰ এমিউজমেণ্ট অৰ এমফেচাইজ এ পইণ্ট ঠিক আছে সো ইণ্টেণ্ডেড মিনিংটো ডিফাৰেণ্ট হয় ফ্ৰম দ্য এপিয়াৰেণ্ট মিনিং নেক্সট হৈছে এপষ্ট্ৰফ সো এইটো এটা ফিগাৰ অফ স্পীচ হয় য'ত নেকি স্পীকাৰে ডিৰেক্টলি এগৰাকী এবচেণ্ট পাৰ্চনক এড্ৰেছ কৰে বা ডেড পাৰ্চনক বা এবষ্ট্ৰেক্ট আইডিয়া বা নন লিভিং অবজেক্ট এটাক এড্ৰেছ কৰে ইফ ইট ৱেৰ প্ৰেজেণ্ট এণ্ড কেপেবল অফ ৰেছপণ্ডিং সো ইয়াতে চাব ইয়াত দিয়ে থৈছোঁ আপোনালোকৰ যদি মিনিংটো মনতো নাথাকে ইয়াতে চাব এনেকুৱা ধৰণেৰে যদি ষ্টাৰ্ট হয় বা ডাইৰেক্ট মেছেজ এটা যদি দিয়া থাকে সেই পয়েমটোত যাৰ নেকি কোনো ধৰণৰ একচুৱেল ৰেছপন্ড আহিব নোৱাৰে ইয়াত যেনেকৈ কৈছে নহয় এড্ৰেছ কৰে কাক কৰে তাত থকা মানুহক কাকো এড্ৰেছ নকৰে সো এনেকুৱা এগৰাকী মানুহ যিয়ে নেকি ধৰি লওক যদি পয়েটৰ মাকগৰাকী ঢুকালে সো সেই মাক মনত পৰি কিনি কৈছে বা এবষ্ট্ৰেক্ট কিবা এটা আইডিয়াক লৈ কৈছে ইয়াতে ডেথ মুন নেচাৰ যিয়ে নেকি ৰেছপণ্ড বেক কৰিব নোৱাৰে সেনেকুৱা ধৰণৰ কিবা যদি আপোনালোকে দেখে তেনেহ'লে এইটো এপষ্ট্ৰফ ফিগাৰ অফ স্পীচৰ আণ্ডাৰত পৰিব নেক্সট হৈছে পান সো এইটো এটা হিউমাৰাছ ফিগাৰ অফ স্পীচ হয় যিটোৱে নেকি ডিপেণ্ড কৰে অন এ ৱৰ্ড হেভিং টু মিনিংছ অৰ অন টু ৱৰ্ড চাউণ্ডিং এলাইক বাট হেভিং ডিফাৰেণ্ট মিনিংছ এতিয়া এক্সাম্পল চাব বাইচাইকেল কাণ্ট ষ্টেণ্ড বিকজ ইট ইজ টু টায়াৰ্ড Time flies like an arrow, fruit flies like a banana. So, এতিয়া ইয়াৰ মিনিংটো আপোনালোকে ধৰিব পাৰিছেনে মানে এনেকুৱা ধৰণৰ চেণ্টেন্সবোৰে হিউমাৰ ক্ৰিয়েট কৰে ৱৰ্ড প্লে অলপ কৰে মানে ৱৰ্ড প্লে বা ডাবল মিনিং অলপ থাকিব সেনেকুৱা ধৰণৰ যদি চেণ্টেন্স দেখে তেনেহ'লে দে উইল কাম আণ্ডাৰ পান নেক্সট সো আমি এতিয়া কুৱেশ্যনছবোৰ ডিছকাছ কৰিম এতিয়ালৈকে আমি কিছুমান ইম্পৰ্টেণ্ট ফিগাৰ অফ স্পীচৰ কথা ডিছকাছ কৰিলোঁ আৰু আমি লাষ্ট ফিউ ইয়াৰ্ছত কুৱেশ্যনছ মেটাফৰ চিমিলি পাৰ্চনিফিকেশ্যন সেইবোৰৰ বহুত কুৱেশ্যন দেখিছোঁ তো সেইবোৰতো একদম মনত থৈয়ে দিব বাকীকেইটাৰ এক্সাম্পলবোৰৰ পৰা মনত থ'ব যদি মিনিংছবোৰ বুজাত অলপ দিক্কত হয় বা আপোনালোকৰ যদি বেছি ইমান গাল কেনেকৈ মনত থ'ম সেনেকুৱা যদি লাগে দেন যিবোৰ মই সৰু সুৰা অলপ টিপছ দিছোঁ ন এনেকৈ মনত থ'ব তেনেকৈ মনত থ'ব চেণ্টেন্সবোৰ চাইছে এক্সাম্পলছবোৰৰ পৰা মনত থ'ব যদি আপুনি অকল ৱৰ্ডটো চাই আৰু মিনিংটো চাই কিনি যায় কেতিয়াবা কি হয় আমাৰ সেইবোৰ অফেন আমি পাহৰি যাওঁ কিন্তু যদি আপোনালোকে এক্সাম্পল যদি মনত থয় তেতিয়াহ'লে মনত থ'বলৈ আৰু বেছি ইজি হয় চ' এতিয়া বলক আমি কুৱেশ্যনছবোৰ ট্ৰাই কৰোঁ আমি পাৰিম নে নাই আপোনালোকেও মই আনচাৰ দিয়াৰ আগতে প'জ কৰি ল'ব তাৰপিছত নিজে এনচাৰ্ছবোৰ মাৰ্ক কৰি যাব লাষ্টত কিমান স্ক'ৰ হৈছে সেইটো মোক ক'ব নাপাহৰিব এতিয়া বলক প্ৰথমতে কুৱেশ্যনটি চাওঁ which figure of speech makes an indirect comparison between two unlike things without using the words like or as? So, মই যে starting-ত কৈছিলোঁ এনেকুৱা এটা figure of speech আছে যিয়ে কম্পেৰিজনটো কৰে বাট এনেকুৱা ধৰণৰ words ইউজ নকৰে directly compare কৰে কোনটো আছিলে সেইটো আছিলে মেটাফৰ আৰু যি figure of speech-এ এই দুটা word ইউজ কৰে সেইটো কোনটো আছিলে সেইটো আছিলে simile তো সেইটো মনত থৈ দিব নেক্সট হৈছে আইডেণ্টিফাই দ্য ফিগাৰ অফ স্পীচ ইন দ্য চেণ্টেন্স শ্বি ইজ এজ জেণ্টল এজ এ ডভ চ' এইটো কি হ'ব এতিয়া এইটো হ'ব চিমিলি কিয়নো ইয়াতে কম্পেৰিজন আছে আৰু কম্পেয়াৰ কেনেকৈ কৰিছে এজ ৱৰ্ডটো ইউজ কৰি নেক্সট হৈছে ইন দ্য চেণ্টেন্স দ্য ষ্টাৰ্ছ ডেন্সড ইন দ্য নাইট স্কাই দ্য ফিগাৰ অফ স্পীচ ইউজড ইন চ' ইয়াতে কি হ'ব মই কৈছিলোঁ নহয় এটা এনেকুৱা ফিগাৰ অফ স্পীচ আছে যিয়ে নেকি হিউমেন কোৱালিটিজ বা একশ্যনছ নন লিভিং অবজেক্টছত আটেচ কৰে সেইটো কি আছিলে সেইটো আছিলে পাৰ্চনিফিকেশ্যন ঠিক আছে নেক্সট হৈছে উইচ ফিগাৰ অফ স্পীচ ইনভলভছ গিভিং হিউমেন কোৱালিটিজ টু নন লিভিং অবজেক্টছ অৰ এবষ্ট্ৰেক্ট আইডিয়াছ যিটো জাষ্ট এতিয়া আমি ডিছকাছ কৰিলোঁ ন সেইটো কি আছিলে সেইটোৱে আছিলে পাৰ্চনিফিকেশ্যন নেক্সট হৈছে আইডেণ্টিফাই দ্য ফিগাৰ অফ স্পীচ ইন দ্য চেণ্টেন্স আই হেভ টল্ড ইউ 1,000 টাইমছ চ' এইটো কি আছিলে এনেকুৱা ধৰণৰ আমি ডেইলি লাইফতো বহুত ইউজ কৰোঁ চেণ্টেন্সত 1000 বাৰ কৈছোঁ নহয় 100 বাৰ ক'লোঁ 100 বাৰ গৈ আহিলোঁ ইমান ঘণ্টাত আমি তাত থিয় হৈ আছিলোঁ কিন্তু সেইবোৰতো এক্সেজাৰেট কৰা যায় হয়নে মানে কিমান ডিপলি সেই বস্তুটো ফিল কৰিছে সেই বস্তুটো ক'বলৈ এক্সেজাৰেট
কৰিবলে বেসিক্যালি হেতু কোৱা যায় কিন্তু হিমান বাৰটো কোৱা না যায় হয়নে সো কি আছিল হেতু আছিল hyperbole next which figure of speech is found in the expression time is money so time is money directly compare কৰিছে without using any word that means it comes under metaphor next the repetition of the same consonant sound at the beginning of nearby words is known as the same sound যেতিয়া repeat হয় প্ৰত্যেক wordৰ starting or letter যদি same হয় তেতিয়া কি আছিল হেতু আছিল alliteration কি আমি एग्जांपल দিছিলো Peter Piper picked a peck of pickled peppers হেনকা ধৰণৰ সেন্টেন্সবোৰ alliteration হয় next which of the following is an example of alliteration মই just কলো আৰু হেতু অপচনৰ আছে so just tick কৰি দিয়ক next which figure of speech consists of words that imitate natural sounds আৰু হেতুৱে হ'ব onomatopoeia ঠিক আছে এইটো এটা ফিগাৰ অফ স্পিচ মই কি কৈছিলো যত নেকি এটা ওয়ার্ডে ইমিটেট কৰে বা সাজেস্ট কৰে ন্যাচারাল সাউন্ড এসোসিয়েটেড উইথ এন অবজেক্ট এনিমাল অর অ্যাকশন ঠিক আছে সো কি মই তাত एग्जांपल দিছিলো বাজ সাউন্ড অফ বিজ হেশ এটো কি কার সাউন্ড হয় স্নেক্স হয়নে ব্যাং সাউন্ড অফ এক্সপ্লোজন যদি হেনকা সাউন্ডস বোৰ যদি এনেকা লিটারালি ওয়ার্ডস পুৰে দিয়া থাকে তেতিয়া হলে এটো ইয়াৰে আন্ডাৰত পৰিব নেক্সট বাজ স্প্ল্যাশ টিকটক আর এক্সাম্পলস অফ কি কৈছিলো মই জাস্ট এতিয়া কোনটো আনসার টিক কৰিছিলো হেতুৱে আমাৰ সেম আনসার হ'ব অপশন ডি হ'ব আমাৰ কারেক্ট আনসার আই হোপ এটো আৰু এবাৰ বুজাব নালাগে নেক্সট হৈছে which figure of speech combines two opposite or contradictory words opposite and contradictory okay হেতু কি আছিল oxymoron কি আছিল আমাৰ এক্সাম্পলস open secret bitter sweet হয়নে যিবোৰ ইয়াৰে কম্বিনেশন বোৰে ৰিডাৰ্ছৰ অটেনশন ট্ৰেক কৰিব আৰু পাৰ্টিকুলাৰ আইডিয়া ওপৰত এমফাসাইজ কৰিব ষ্ট্ৰাইকিং এক্সপ্ৰেছন হেতু ক্ৰিয়েট কৰিবলৈ এনেকুৱা ধৰণৰ ইউজ কৰে বুলি মই যি এক্সপ্লেইন কৰিছিল না আপোনালোকক সো হেতু মনত থব এই ফিগাৰ অফ স্পিচৰ ৰিলেটেড নেক্সট হৈছে আইডেন্টিফাই দ্য ফিগাৰ অফ স্পিচ ইন দ্য এক্সপ্ৰেছন ডিফাইনিং সাইলেন্স তো ইয়াতে কি হ'ব obviously হেতুৱে হ'ব opposite words contradictory meaning remember next the figure of speech in which reality is opposite to what is expected আমি কিবা reality দেখো কিন্তু হয় কিবা এটা হেতু মই কি কৈছিলো irony next a fire station catching fire is an example of again irony so fire station to exist কৰে যাতে fire extinguish বা prevent কৰিব পাৰে so therefore যদি fire station itself catches fire he situation to completely opposite হ'ব to what people expect so হেতুকে আমি হেনকা ধৰণৰ situation বুজাবলৈ আমি irony use কৰো next হৈছে which figure of speech is used in the sentence oh nature bless us with peace so মই কি কৈছিলো oh এটো স্টার্ট হলেও আপোনালোকে গম পাই যাব এটো আছিল apostrophe ঠিক আছে next the figure of speech based on a humorous play on words is called এটো আছিল pun এটো a figure of speech যেনেকি humor create কৰে by using a word with multiple meanings or by using words that sound alike but have different meanings so next to হৈছে ইয়াতো এতিয়া figure of speech identify কৰিব লাগে the classroom was a zoo so etu ki hobo classroom tuk zoo লগত directly compare korise even though ei duitao different bostu hoy so eneke unlike bostu burok jitia compare kore directly hetu ami ki koisilu metaphor next which sentence contains a simile so hetu kontu hobo hetwe hobo option D he fought like a lion kyo karon like word to use kori compare korise next the wind whispered through the trees etia ki hobo wind whisper korise whisper kora to humanly qualities windor logot attach kori dise that means it is personification next I go which of the following sentence contains hyperbole etia hetu kuntu hobo option C I am so hungry I could eat a horse ঠিক আছে exaggeration বা কোনো বা আইডিয়া বা ইমোশনৰ ওপৰত এমফাসাইজ কৰিবলে এই এনেকুৱা ধৰণৰ ফিগাৰ অফ স্পিচ ইউজ কৰা যায় এতিয়া নেক্সট হৈছে
Life is a roller coaster. Again, metaphor. Directly compare korise. Next, which of the following is not an example of personification? Kuntu nohoy. The moon smiled. Eto personification hoy. Moon smile korse. Again, human equalities. Opportunity knocked at the door. Again, human equalities. The flower danced at the bridge. Again. Then she is as bright as the sun. So, eto nohoy personification. Eto ki hoy? Eto to simile hoy. Next is which figure of speech is present in the sentence? He is busy as a bee. So, again, simile. Next, the expression open cigarette is an example of opposite duta contradictory word ekeloge thakato ki asile? Oxymoron. Next, which one of the following figures of speech is most likely to appear in competitive examinations in the form of identifying comparison using like or as? Again, simile. Yata apnaloge dekhise sage simile aru metaphor bahut question ase kionu ei duta aru personification ei tindar pa basic question aha dekha goisile. কিন্তু হলেও আপোনালোকে গুটেই কিটা চাব নেভাৰ নো কোনটো ইয়াৰত কোনটো ফিগাৰ অফ স্পীচ অৰ কোৱেশ্চন দি দিয়ে সো আজিলে মানে আছিলে ফিগাৰ অফ স্পীচ এই টপিকটো আই হোপ আপোনালোকৰ এতিয়া ক্লিয়াৰ হৈছে সো কমেন্ট কৰি জনাব কিমান স্কোৰ হৈছে আপোনালোকৰ আউট অফ 25 তাৰ পিছত বাকি কিবা কনফিউজন থাকিলে নিশ্চয়কৈ কমেন্ট বক্সত কমেন্ট কৰিব আমি নেক্সট ভিডিঅ'ত তাৰ পিছত আৰু নতুন এটা টপিক এক্সপ্লোৰ কৰিম ডিসকাস কৰিম আৰু সকলোবোৰ টপিক অতি সোনকালে কভাৰ কৰি এক্সামৰ কাৰণে ৰেডি হৈ যাম সো আজিলৈ আহিছোঁ থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং